5:30 বজাত মই অৱশ্যে শুই আছিলোঁ। সেই টাইমত আৱাজ এটা পালোঁ, আৱাজটো শুনি দৌৰি ওলাই আহিছোঁ। এখন তেলৰ টেংকাৰ আৰু এখন চব্জি গাড়ী প্ৰত্যক্ষ খুন্দাখুন্দিৰ ফলত বৰ্তমান এজন লোক নিহত বুলি আমি দেখিছোঁ। প্ৰত্যক্ষদৰ্শী মোৰ ঘৰৰ ওচৰতে নিছে, গতিকে আমি সিমানটোৱে দেখিছোঁ। গতিকে কিন্তু গাড়ী দুইখনৰে ৰং চাইড নিচিনা আমাৰ মানে প্ৰত্যক্ষ হৈছে। কিয় ৰং চাইডত গাড়ী দুখন সোমালে ইমান বহল পথত, ৰাস্তা ঘাই পথত, কিন্তু আমি আচলতে অলপ চিন্তনীয় বিষয় হৈ পৰিছে। আমাৰ ওচৰ চুবুৰীয়াৰো চিন্তনীয় বিষয় হৈ পৰিছে। গতিকে প্ৰশাসনে উক্ত বস্তুটোৰ ওপৰত দৃষ্টি বিষয় ৰাখিবৰ কাৰণে আমি অনুৰোধ কৰিছোঁ। বাকী পুলিচলৈকো আহিছে, তেওঁলোকো যথেষ্ট কষ্ট কৰি আছে, তেওঁলোকে কাৰ্য চলাই আছে বৰ্তমানলৈকে। অফিচাৰো আহিছে, তেওঁলোকক ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ। তেওঁলোকে বহুত কষ্ট কৰিছে, ফায়াৰ ছাৰ্ভিচো আহিছে আমি ফোন কৰাৰ লগে লগে। গতিকে তেওঁলোকক আমি ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ।